হ্যালো ফ্রেন্ডস, আপোনালোক সকলোকে জানো আহক ইউটিউব চেনেললৈ স্বাগতম জানাইছোঁ। বন্ধুসকল, আপোনালোক যিটো এডভাৰ্টাইজৰ বাবে অধীৰ অপেক্ষাৰে বাট চাই আছিল, আজি অসম চৰকাৰে সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰিছে। অসম চৰকাৰে এল পি আৰু ই পি টেট যিটো অক্টোবৰ মাহত অনুষ্ঠিত হ'বলগীয়া আছিল, সেইটো টেটৰ বাবে এডভাৰ্টাইজমেণ্ট আজিৰ পেপাৰত প্ৰকাশ কৰিছে। এইটো এডভাৰ্টাইজমেণ্ট অনুসৰি কেতিয়া টেট অনুষ্ঠিত হ'ব, কোনে কোনে এপ্লাই কৰিব পাৰিব, মাচুল কিমান দিব লাগিব, গোটেইখিনি ডিটেইলছ ইয়াতে আলোচনা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো আপোনালোকে নিশ্চয় সম্পূৰ্ণকৈ চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি এই চেনেলটোত আপুনি নতুন আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তো বলক বন্ধুসকল, পুনে পুনে এডভাৰ্টাইজমেণ্টটো লৈ আগবাঢ়ো। তো বন্ধুসকল, এডভাৰ্টাইজমেণ্টটো প্ৰকাশৰ তাৰিখ হৈছে 14 ছেপ্টেম্বৰ 2021। ইয়াত কোৱা হৈছে যে এই টেট পৰীক্ষা যিটো অনুষ্ঠিত হ'ব, এইটো পেপাৰ 1 এল পিৰ বাবে আৰু পেপাৰ 2 ইউ পিৰ বাবে অনুষ্ঠিত হ'ব। আৰু ইয়াত যিসকল কেণ্ডিডেটে এপ্লাই কৰিব, তেওঁলোকে এপ্লাই কৰাৰ সময়ত যিকোনো এটা জোন ছিলেক্ট কৰি দিব লাগিব। ইয়াত 7টা জোন আছে, আৰু এই যিসকল কেণ্ডিডেট এই পৰীক্ষাত উত্তীৰ্ণ হ'ব তেওঁলোকে যিটো জোন এতিয়া ছিলেক্ট কৰি দিব, সেইটো জোনত তেওঁলোকে এপ্লাই কৰিলে এংগেজমেণ্ট পোৱাৰ ক্ষেত্ৰত তেওঁলোকে প্ৰিফাৰেঞ্চ লাভ কৰিব। জোনকেইটা হৈছে, জোন 1ত আছে ধুবুৰী জিলা, চাউথ শালমাৰা মানকাছৰ, গোৱালপাৰা, বৰপেটা আৰু বঙাইগাঁও জিলা। ইয়াৰ জোন কোডটো হ'ব Z01। জোন নম্বৰ 2 বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি। জোন কোড হ'ব Z02। জোন নম্বৰ 3ত আছে নলবাৰী, কামৰূপ, কামৰূপ মেট্ৰ', দৰং, মৰিগাঁও, নগাঁও আৰু হোজাই জিলা। জোন নম্বৰ 4ত আছে গোলাঘাট, যোৰহাট, মাজুলী, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া আৰু চৰাইদেউ। আৰু জোন 5ত আছে শোণিতপুৰ, বিশ্বনাথ, ধেমাজি, লখিমপুৰ। জোন 6ত আছে কাৰ্বি আংলং, ডিমা হাছাও, ৱেষ্ট কাৰ্বি আংলং, এইকেইটা জিলা। আৰু জোন 7ত আছে কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ জিলা। তো বন্ধুসকল, আপোনালোকে এপ্লাই কৰোঁতে যিটো জোন ছিলেক্ট কৰিব, আপোনালোকে আগতেই চিন্তা চৰ্চা কৰি ছিলেক্ট কৰিব, কাৰণ যিটো জোনত আপোনালোকে বেছি পোষ্ট খালী থকা বুলি গম পায় সেইটো জোন আপুনি ছিলেক্ট কৰি দিয়াটো বেছি ভাল হ'ব। কাৰণ নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকে সেইটো জোনত এপ্লাই কৰিলে বাকী জোনৰ পৰা যিসকল কেণ্ডিডেটে এপ্লাই কৰিব আপোনালোকে কিন্তু সেই ক্ষেত্ৰত প্ৰিফাৰেঞ্চ পাব। তো কোনে কোনে এই টেট পৰীক্ষাত অংশগ্ৰহণ কৰিব পাৰিব বা টেট পৰীক্ষা দিব পাৰিব, ইয়াত কোৱা হৈছে যে কেণ্ডিডেটজন অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু তেওঁ মিনিমাম একাডেমিক আৰু প্ৰফেশ্যনেল কোৱালিফিকেশ্যনখিনি থাকিব লাগিব। ইয়াত মিনিমাম প্ৰফেশ্যনেল আৰু একাডেমিক কোৱালিফিকেশ্যনৰ বিষয়ে দিয়া হৈছে যে লয়াৰ প্ৰাইমেৰী যিটো টেট আছে পেপাৰ 1ৰ, এইটো টেটত এপিয়াৰ হ'বলৈ আপুনি ছিনিয়ৰ ছেকেণ্ডেৰী বা হায়াৰ ছেকেণ্ডেৰীত মিনিমাম 50% মাৰ্ক থাকিব লাগিব, তাৰ লগতে 2 বছৰীয়া DL.ED থাকিব লাগিব, অথবা হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কৰ লগতে 4 বছৰীয়া BL.ED অৰ্থাৎ বেচেলৰ অফ এডুকেশ্যন ডিগ্ৰীটো থাকিব লাগিব, অথবা আপুনি হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কৰ লগতে 2 বছৰীয়া ডিপ্ল'মা ইন এডুকেশ্যন যিটো স্পেচিয়েল এডুকেশ্যনৰ আছে সেইটো ডিগ্ৰী বা ডিপ্ল'মা আপোনাৰ থাকিব লাগিব, অথবা আপুনি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু লগতে 2 বছৰীয়া DL.ED কমপ্লিট কৰা হ'ব লাগিব, অথবা আপুনি গ্ৰেজুৱেশ্যনত 50% মাৰ্কৰ লগতে বেচেলৰ অফ এডুকেশ্যন যিকোনো NCT ৰিকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা লোৱা হ'ব লাগিব। ইয়াত আৰু এটা কথা কোৱা হৈছে যে যিসকল কেণ্ডিডেটে যিকোনো টিচাৰ এডুকেশ্যন কোৰ্চৰ যদি ছেকেণ্ড ইয়াৰত আছে বা ছেকেণ্ড ইয়াৰৰ এক্সামত তেওঁলোকে এডমিট কাৰ্ড লাভ কৰিছে, তেওঁলোকেও কিন্তু
এই টেটৰ বাবে এপ্লাই কৰিব পাৰিব। যদিও তেওঁলোকৰ দুবছৰীয়া বা চাৰিবছৰীয়া যিটো প্ৰফেচনেল কোৱালিফিকেশ্যন লাগে কমপ্লিট হোৱা নাই, তথাপিও তেওঁলোকে এপ্লাই কৰিব পাৰিব যদিহে তেওঁলোকে এডমিট কাৰ্ড লাভ কৰিছে ফাইনেল এক্সামৰ বাবে। তাৰপিছত ইয়াত দিয়া হৈছে পেপাৰ টু অৰ্থাৎ আপাৰ প্ৰাইমেৰীৰ যিটো টেট হ'ব সেইটো টেটত এপিয়াৰ হ'বলৈ আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব, লগতে দুবছৰীয়া ডি এল এড কমপ্লিট কৰা হ'ব লাগিব, অথবা গ্ৰেজুৱেশ্যনত 50% মাৰ্কৰ লগতে বি এড বা পোষ্ট গ্ৰেজুৱেশ্যনত 50% মাৰ্কৰ লগতে বি এড কৰা হ'ব লাগিব, অথবা আপুনি ছিনিয়ৰ ছেকেণ্ডাৰী বা হায়াৰ ছেকেণ্ডাৰী মিনিমাম 50% মাৰ্কৰ লগতে চাৰিবছৰীয়া বেচেলৰ অফ এডুকেশ্যন বা বি এল এড ডিগ্ৰীধাৰী হ'ব লাগিব, অথবা আপুনি হায়াৰ ছেকেণ্ডাৰীত 50% মাৰ্কৰ লগতে চাৰিবছৰীয়া বি এ বি এইচ চি এড অথবা বি এ এড বি এইচ চি এড যিকোনো এটা ডিগ্ৰী আপোনাৰ কমপ্লিট কৰা হ'ব লাগিব, অথবা আপুনি গ্ৰেজুৱেশ্যনত 50% মাৰ্কৰ লগতে একবছৰীয়া যিটো স্পেচিয়েল এডুকেশ্যনৰ বি এড ডিগ্ৰী আছে সেইটো ডিগ্ৰী আপোনাৰ থাকিব লাগিব। ইয়াত টুকাত দিয়া হৈছে নোট হিচাপে যে যিসকল কেণ্ডিডেটে 2011 চনৰ 29 জুলাইৰ আগতে বি এড বা বি এল এড ডিগ্ৰীৰ বাবে তেওঁলোকে এডমিশ্যন লৈছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু 50% যিটো গ্ৰেজুৱেশ্যনত 50% মাৰ্ক লাগে সেইটো প্ৰযোজ্য নহ'ব, অৰ্থাৎ তেওঁলোকে 50%ৰ তলতো যদি গ্ৰেজুৱেশ্যনত মাৰ্ক লাভ কৰিছে তেওঁলোকেও টেটৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতো কোৱা হৈছে যে যিসকল কেণ্ডিডেটে যিকোনো টিচাৰ এডুকেশ্যনৰ বাবে যদি এডমিশ্যন লৈছে আৰু তেওঁলোকে ফাইনেল ইয়াৰ এক্সামৰ বাবে এডমিট কাৰ্ড লাভ কৰিছে তেওঁলোকেও টেটত এই টেট পৰীক্ষা দিবৰ বাবে এপ্লাই কৰিব পাৰে। ৰিলেক্সেশ্যন, যিসকল কেণ্ডিডেট ৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে এছ চি এছ টি অ' বি চি এম অ' বি চি আৰু ফিজিকেলি হেণ্ডিকেপ যিসকল কেণ্ডিডেট আছে তেওঁলোকে টেটত এপিয়াৰ হ'বলৈ 50% মাৰ্ক নালাগে, তেওঁলোকে এল পি টেটত এপিয়াৰ হ'বলৈ 45% মাৰ্ক হ'লে হ'ব আৰু হায়াৰ ছেকেণ্ডেৰীত 45% মাৰ্ক হ'লে হ'ব, আৰু যদি ইউ পি টেট বা আপাৰ প্ৰাইমেৰী টেটৰ বাবে এপ্লাই কৰে তেতিয়াহ'লে তেওঁলোকে গ্ৰেজুৱেশ্যনত 45% মাৰ্ক থাকিলেও এপ্লাই কৰিব পাৰিব, অৰ্থাৎ তেওঁলোকক 5% মাৰ্ক ৰিলেক্সেশ্যন দিয়া হ'ব। আৰু যিসকল কেণ্ডিডেটে 2009 চনৰ 31 আগষ্টৰ তাৰিখে ডি এল এডত এডমিশ্যন লৈছিল আৰু ডি এল এড কমপ্লিট কৰিছিল তেওঁলোকে যদি এল পি টেট দিব বিচাৰে এল পি টেটত হায়াৰ ছেকেণ্ডেৰী মাৰ্কৰ ওপৰত 5% ৰিলেক্সেশ্যন পাব, আৰু যদিহে সেই কেণ্ডিডেটসকলে ইউ পি টেটৰ বাবে এপ্লাই কৰে ইউ পি লেভেলৰ টেট সেইটো টেটত তেওঁলোকে গ্ৰেজুৱেশ্যনৰ ওপৰত 5% মাৰ্ক ৰিলেক্সেশ্যন পাব। তাৰপিছত আহিল ষ্ট্ৰাকচাৰ এণ্ড কণ্টেণ্ট অফ টেট 2021 আসাম, 2021 চনৰ টেটৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব এইটো অলৰেডি আপোনালোকে গম পাইছে ইয়াৰ আগতে চিলেবাছ লাভ কৰিছে। আমি জানো যে এল পিৰ বাবে 5টা পেপাৰ থাকিব বা 5টা পাৰ্ট থাকিব, চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, লেংগুৱেজ 1, লেংগুৱেজ 2, মেথামেটিক্স আৰু এনভাইৰনমেণ্টেল ষ্টাডিজ, আৰু এই প্ৰতিটো পাৰ্টৰ বাবে 30টাকৈ প্ৰশ্নৰ এগেইনষ্টত 30 নম্বৰকৈ থাকিব আৰু মুঠ 150 প্ৰশ্ন থাকিব, 150ৰ বাবে 150 নম্বৰ থাকিব আৰু পৰীক্ষাৰ টাইম হ'ব 2.5 ঘণ্টা। পেপাৰ টু বা আপাৰ প্ৰাইমেৰী টেটৰ ষ্ট্ৰাকচাৰটো অকণমান বেলেগ, তেওঁলোকে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, লেংগুৱেজ 1 আৰু লেংগুৱেজ 2 এই 3টা পেপাৰৰ বাবে 30 নম্বৰকৈ মুঠ 90 নম্বৰৰ পৰীক্ষা দিব, লগতে যদি তেওঁ ছায়েন্সৰ হয় অৰ্থাৎ বি এইচ চি কৰা হয় তেতিয়াহ'লে তেওঁ মেথামেটিক্স আৰু ছায়েন্সৰ যিটো পাৰ্ট আছে সেইটোত 60 নম্বৰৰ পৰীক্ষা দিব লাগিব, আৰু যদি কেণ্ডিডেটজন আৰ্টছৰ হয় তেতিয়াহ'লে তেওঁ ছ'চিয়েল ষ্টাডিজৰ টিচাৰৰ যিটো ছেকশ্যন আছে বা যিটো পাৰ্ট আছে সেইটো পাৰ্টৰ 60 মাৰ্কৰ তেওঁ পৰীক্ষা দিব লাগিব। অৰ্থাৎ যদি ছায়েন্সৰ ষ্টুডেণ্ট হয় বা ছায়েন্সৰ কেণ্ডিডেট হয় তেতিয়াহ'লে তেওঁ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, লেংগুৱেজ 1, লেংগুৱেজ 2
আৰু মেথামেটিক্স আৰু ছায়েন্স এইকেইটা পেপাৰৰ পৰীক্ষা দিব। আৰু যদি কেণ্ডিডেটজন আৰ্টছৰ হয় তেতিয়াহ'লে তেওঁ পেডাগজি লেংগুৱেজ ওৱান লেংগুৱেজ টুৰ লগতে ছ'চিয়েল ষ্টাডিজৰ যিটো পাৰ্ট আছে সেইটো পাৰ্টৰ পৰীক্ষা দিব। তেওঁলোকৰ বাবেও মুঠ 150টা প্ৰশ্ন থাকিব, 150 নম্বৰ থাকিব আৰু পৰীক্ষাৰ ডিউৰেশ্যনটো 2.5 ঘণ্টা হ'ব। কেণ্ডিডেটসকলে পাছ কৰিবলৈ মিনিমাম 60% নম্বৰ লাভ কৰিব লাগিব, অৰ্থাৎ 150ৰ ভিতৰত 90 নম্বৰ লাভ কৰিব লাগিব। আৰু যদিহে কেণ্ডিডেটজন ৰিজাৰ্ভ কেটেগৰীৰ হয় তেতিয়াহ'লে তেওঁ 5% মাৰ্ক ৰিলেক্সেশ্যন পাব, অৰ্থাৎ তেওঁ 90ৰ সলনি 83 নম্বৰ পালেই পাছ কৰিব, অৰ্থাৎ টেট কোৱালিফাইড হ'ব। আৰু এই পৰীক্ষাত কোনো নেগেটিভ মাৰ্কিং নাথাকে। আৰু এই পৰীক্ষাটো এছামিজ, বেংগলী, বড়ো, হিন্দী আৰু ইংলিছ এইকেইটা মিডিয়ামৰ এইকেইটা ভাষাত আপুনি প্ৰশ্ন কাকত লাভ কৰিব। তাৰপিছত আহিল চিলেবাছ। চিলেবাছটো অলৰেডি আপোনালোকে ৱেবছাইট যোগে পাইছেই, যদি পোৱা নাই তেতিয়াহ'লে আপোনালোকে www.ssa.assam.gov.in এইটো ৱেবছাইটত লগ ইন কৰি ডাউনলোড কৰি ল'ব পাৰে। তাৰপিছত দিয়া হৈছে ডিষ্ট্ৰিক্ট চেণ্টাৰ অফ এক্সামিনেশ্যন, কোন কোন জিলাত পৰীক্ষাৰ কেন্দ্ৰ থাকিব ইয়াত এটা লিষ্ট দিয়া হৈছে ইয়াত। আৰু তাৰ তলত দিয়া হৈছে ভেলিডিটি, যদি আপোনালোকে টেট কোৱালিফাইড কৰে তেতিয়াহ'লে আপোনালোকক যিটো চাৰ্টিফিকেট দিয়া হ'ব এই চাৰ্টিফিকেটটোৰ ভেলিডিটি থাকিব, যিটো ডেটত চাৰ্টিফিকেটটো ইছ্যু হ'ব সেই ডেটৰ পৰা লাইফ টাইম ভেলিডিটি থাকিব। ইয়াত দিয়া হৈছে অপেনিং ফৰ ৰিচিপ্ট অফ অনলাইন এপ্লিকেশ্যন, অৰ্থাৎ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 15 ছেপ্টেম্বৰ 2021ৰ পৰা। লাষ্ট ডেট অনলাইন এপ্লিকেশ্যন কৰা লাষ্ট ডেট হ'ব 25 ছেপ্টেম্বৰ 2021। এডমিট কাৰ্ড ইছ্যু কৰা হ'ব 10 অক্টোবৰ 2021 আৰু পৰীক্ষাৰ তাৰিখটো হৈছে 24 অক্টোবৰ 2021। গতিকে আপোনালোকে 15 ছেপ্টেম্বৰৰ পৰা 25 ছেপ্টেম্বৰৰ ভিতৰত অনলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াত আৰু এটা কথা কোৱা হৈছে যে বিশেষ কাৰণবশতঃ এই যিটো সময়সূচী দিয়া হৈছে তাৰিখৰ এইটো সলনিও হ'ব পাৰে। তাৰপিছত আহিল এক্সামিনেশ্যন ফি, আপোনালোকে কিমান ফিজ দিব লাগিব। যদি আপুনি জেনেৰেল কেটেগৰী হয় তেতিয়াহ'লে পেপাৰ ওৱানৰ বাবে এপ্লাই কৰিলে 325 টকা দিব লাগিব, আৰু যদি আপুনি ৰিজাৰ্ভ কেটেগৰীৰ হয় তেতিয়াহ'লে 300 টকা দিব লাগিব। আৰু পেপাৰ টুৰ বাবে যদি আপুনি জেনেৰেল কেটেগৰীৰ হয় তেনেহ'লে 325 টকা আৰু ৰিজাৰ্ভ কেটেগৰীৰ বাবে 300 টকা। তাৰপিছত আহিল আপোনালোকে কেনেকৈ এপ্লাই কৰিব। এপ্লাই কৰাৰ বাবে আপোনালোকে লগ ইন কৰিব লাগিব ssa.assam.gov.in অথবা sebaonline.org এই দুটাৰ যিকোনো এটা ৱেবছাইটত। ৱেবছাইটত লগ ইন কৰাৰ পিছতে আপোনালোকে এটা ইনষ্ট্ৰাকশ্যন মেনুৱেল ডাউনলোড কৰিব লাগিব, আৰু এই ইনষ্ট্ৰাকশ্যন মেনুৱেলটোত আপোনালোকে কেনেদৰে এপ্লাই কৰিব, অনলাইন এপ্লিকেশ্যন কেনেকৈ কৰিব ইয়াৰ ডিটেইলছখিনি তাতে লাভ কৰিব। আৰু বন্ধুসকল, আপোনালোকে এপ্লাই কেনেকৈ কৰিব এই বিষয়ে এটা ভিডিঅ' মই নিশ্চয় বনাম, আৰু এই ভিডিঅ'টোৰ লিংক ডিস্ক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাৰ পৰাও ভিডিঅ'টো চাই কেনেকৈ এপ্লাই কৰিব এই বিষয়ে জানিব পাৰিব। তাৰপিছত ইয়াৰ তলত ইম্পৰ্টেণ্ট কিছুমান পইণ্ট দিয়া হৈছে, আপোনালোকে এই পইণ্টখিনি পঢ়ি চাব পাৰে। তো বন্ধুসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি এই চেনেলটো আপুনি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।